Hello everyone, this is Ashok Das and welcome to my channel Ashok Das BPT. Today we are going to discuss about a poem of class 9 and the name of the poem is A Legend of the Northland. And the poem is written by Philip Carey. So here in this particular poem, a particular poem to ami eta shobdo paisu, shobdoto hoise legend. Now what is legend? Legend ki bostu? The legend hoise enekua kisuman story, এনেকুৱা কিছুমান কাহিনী যিবিলাক আমাৰ মানুহৰ মুখে মুখে জেনেৰেশ্যন বাই জেনেৰেশ্যন এটা জেনেৰেশ্যনৰ পৰা এটা জেনেৰেশ্যনলৈকে প্ৰচলিত হৈ আহিছে। যেনে আমি যেতিয়া সৰু আছিলোঁ আমাক কৈছিল যে বাবা সোনকালে শুই যোৱা নহ'লে কি হ'ব ৰাতি ৰাক্ষ খাইব আৰু তাৰপিছত নহ'লে আমাক কৈছে যে অকলে তুমি তালৈ নাযাবা কি হ'ব তোমাক সোপা ধৰাই লৈ যাব। আৰু তেতিয়া আমি কি আছিলোঁ সৰু আছিলোঁ আৰু আমি সৰু থকাৰ কাৰণে আমাৰ হাতত কোনো যুক্তি নাছিল যে এইবোৰ কথাবোৰ সঁচা হয় নে মিছা হয়। কিন্তু এইবোৰ কথা আমি মানুহৰ মুখে মুখে প্ৰচলিত হৈ আহি আছে, আমি শুনি আছো, জেনেৰেশ্যন বাই জেনেৰেশ্যন মানি আছো। তো as we were kids at the time, actually we didn't have the ability to argue or debate এইবোৰ লজিকেল হয় নে নহয়, এইবোৰ কিবা যুক্তি আছে নে নাই। আৰু এনেকুৱা ধৰণৰ মানুহৰ মুখে মুখে প্ৰচলিত হৈ অহা যিবিলাকৰ পৰা আমাক মৰেল এডুকেশ্যন এটা কিবা দিয়া হয় যে তোমালোকৰ পৰা এইটো ভৱিষ্যতে কামত আহিব, তেনেকুৱা ধৰণৰ কাহিনীবোৰ কোৱা হয় legend. As we know from the name of the poem, A Legend of Northland, this story related to a place near the Northland. Now, where Northland is? Northland is somewhere near around the North Pole. North Pole or Osoror Kunuba Etukura Thai is a Northland. যেমন উত্তর মেরুর ওচৰৰ কোনোবা এটুকুৰা ঠাই নৰ্থলেণ্ড বুলি আমাক অভিহিত কৰা হৈছে আৰু এই নৰ্থলেণ্ডৰে আমাক এটা ষ্টৰী ক'ব আৰু যিটো ষ্টৰীৰ পৰা আমি কিবা মৰেল এডুকেশ্যন লাভ কৰিম। And the poet here said that he didn't know if this true story is true or is it not true. But তেওঁ কৈছে আমাক যে যদি আমি এই ষ্টৰীটো পঢ়ো তেনেহ'লে আমাক কৃতকাৰ্য হোৱাৰ কাৰণে কিবা এটা আমি নিশ্চয় শিকিব পাৰিম। There are mainly two characters in this poem. One is Saint Peter and other is a very greedy woman. Let's begin with the very first stanza of the poem, A Legend of the Northland, written by Philip Carey. So here the poem starts with the very first stanza, written by Philip Carey. Away, away in the Northland, where the hours of the day are few. Away, away in the Northland. Away, away in the Northland মানে হৈছে Northland কোৱা এখন ঠাই যিখন আমাৰ পৰা away, away বহুত দূৰত। That means Northland উত্তৰ মেৰুৰ কোনোবা এখন ঠাই যিখন ঠাই আমাৰ পৰা বহু দূৰত, where the hours of the day are few, য'ত দিনৰ সময়বোৰ যথেষ্ট কম হয়। That means Northland near the North Pole is a very cold region. এনেকুৱা ঠাইবোৰ যথেষ্ট শীতল হয় আৰু তাত কি হয়, তাত সূৰ্যৰ ৰশ্মিবোৰ যথেষ্ট কম সময়ৰ কাৰণে পৰে, সেইকাৰণে তাত দিনৰ সময়বোৰ যথেষ্ট কম হয়। যেহেতু সূৰ্যৰ ৰশ্মি তাত কম সময়ৰ কাৰণে পৰে সেইকাৰণে তাত দিনবোৰ যথেষ্ট কম হয়। এণ্ড দ্য নাইটছ আৰ ভেৰি লং। নৰ্মেলি আমি জানো এটা কথা যে ডিউৰিং উইণ্টাৰৰ সময়ত আমাৰ কি হয়, দ্য নাইটছ আৰ লং এণ্ড দ্য ডেজ আৰ শ্বৰ্ট। আমাৰ দিনবোৰ কম হয়, দিনবোৰ কম সময়ৰ কাৰণে হয় আৰু ৰাতিবোৰ যথেষ্ট দীঘল হয়। চ' এৱে এৱে ইন দ্য নৰ্থলেণ্ড আমাৰ পৰা যথেষ্ট দূৰত, এৱে এৱে ফাৰ ফাৰ ভেৰি ভেৰি ফাৰ দূৰত নৰ্থলেণ্ড অৱস্থিত। আৰু সেই নৰ্থলেণ্ডৰ এনেকুৱা এটুকুৰা ঠাই হুৱেৰ দ্য আৱাৰ্ছ অফ দ্য ডে আৰ ফিউ, য'ত দিনটোৰ সময়বোৰ যথেষ্ট কম হয়, এণ্ড দ্য নাইটছ আৰ ভেৰি লং, য'ত ৰাতিটো যথেষ্ট দীঘল হয়। ক্লিয়াৰ? So hence in the first stanza we have been told by the poet that away away in the Northland, away away in the Northland where the hours of the day are few, য'ত যে নৰ্থলেণ্ডৰ ওচৰৰ কোনোবা এটুকুৰা ঠাই য'ত দিনবোৰ যথেষ্ট কম হয়, এণ্ড দ্য নাইটছ আৰ লং, ৰাতিবোৰ দীঘল হয়। দ্য ডে কেনট শ্লিপ দেম থ্ৰু, দ্য ডে কেনট শ্লিপ দেম থ্ৰু। ডে মানে কাক কোৱা হৈছে? ডে মানে হৈছে দ্য পিপুল অফ দ্য নৰ্থলেণ্ড। দ্য পিপুল অফ দ্য নৰ্থলেণ্ড কেনট শ্লিপ দেম থ্ৰু, দ্য পিপুল অফ দ্য নৰ্থলেণ্ড কেনট শ্লিপ দ্য হোল নাইট। যে নৰ্থলেণ্ডৰ গোটেই মানুহখিনিক গোটেই ৰাতিটো শুই পাৰ কৰি দিব নোৱাৰে, যে তেওঁলোকৰ এটা খোৱাৰ এটা সময় থাকে যে আমি এইখিনি সময় শুম, ইয়াৰ পিছত আমি সাৰ পাম। এতিয়া নাইটছ আৰ চ' লং দ্যাট দে কেনট শ্লিপ দেম থ্ৰু। তেওঁলোকে সাৰ পোৱাৰ পিছত ইটছ ষ্টিল নাইট, আই হেভ অলৰেডি ৱেকেন আপ বাট ইটছ ষ্টিল নাইট,
যে মইতো সাৰ পালোঁ এতিয়াও ৰাতি হৈ আছে এই গোটেই ৰাতিটো মই শুই কেনেকৈ পাৰ কৰি দিব পাৰিম the first stanza the poet is just telling us about a place in the Northland. The people of the Northland are unable to sleep the whole night. The Northlandৰ মানুহবোৰে গোটেই ৰাতি শুই পাৰ কৰি দিব নোৱাৰে এই কাৰণেই নোৱাৰে যে তাত ৰাতিবোৰ যথেষ্ট দীঘল হয় okay clear now the first stanza has already been finished first stanza to আমি finish কৰিলো এতিয়া now come to the second stanza where they harness the swift reindeer কি reindeer এই যে এইটো ছবি দেখিছানে এইটো হৈছে reindeer this animal is found in the polar region আমি নৰ্থ পোলত অতিকৈ ঠাণ্ডা অঞ্চলত এনেকুৱা ধৰণৰ আমি reindeer তুমি দেখিবলৈ পাওঁ where they মানে কোন they মানে হৈছে the people of the Northland harness the swift reindeer swift means moving very fast যিটো বহুত স্পীডত বেগাই যাব পাৰে তেনেকুৱা swift reindeer ততে কি কৰে হয় the harness তেওঁলোকে গাঠি দিয়ে the reindeer to the sledges when it snows harness means to tie the reindeer with a rope to the sledge গাড়ীখনক reindeer তোৰ সৈতে to tie গাঠি দিয়া হৈছে so when the reindeer moves they can carry the sledge now what are sledges Sledges are the vehicles that are used over the snow drawn by some animals like dog or reindeers to carry the passengers as well as roads. Sledges is এনেকুৱা কিছুমান গাড়ী vehicle means গাড়ী যিবোৰ আমি কি কৰোঁ বৰফৰ জাগাত ইউজ কৰোঁ used over the snow drawn by some animals আৰু যিবোৰ কিছুমান animals কঢ়িয়াই নিয়ে and what are the animals বিলাক হৈছে like dog কুকুৰে টানে sledge গাড়ী like reindeers here the poet have already known that the sledges has been drawn by reindeers and to carry the passenger আৰু এই sledge গাড়ী বিলাকত passenger লৈ যোৱা হয় বৰফৰ সময়ত as well as the loads means ইয়াৰ লগতে বয় বস্তু কিছুমান লৈ যোৱা হয় ছবিখনত দেখিছা এনেকুৱা ধৰণৰ কিছুমান গাড়ী যিবিলাক গাড়ী আমি বৰফৰ দেশত বৰফৰ ঠাইত আমি ইউজ কৰোঁ আমি ব্যৱহাৰ কৰোঁ যিবোৰ কিছুমান জন্তুৱে টানে আৰু য'ত আমি মানুহ বা বয় বস্তু কঢ়িয়াই নিওঁ এই ধৰণৰ গাড়ীখনেই হৈছে sledge okay and the children look like bear cubs in their funny furry clothes আৰু সেই অঞ্চলৰ শিশুবিলাকক বাচ্চাবিলাকক they look like bear cubs সিহঁতক bear cubs bear means ভালুকৰ cubs cub মানে হৈছে ভালুকৰ পোৱালি যেন দেখা যায় কাক the children of the Northland ভালুকৰ পোৱালিৰ দৰে দেখা যায় কিয় why because they wear very funny and furry clothes as we know যেহেতু আমি জানো the Northland is a place where আমি বহুতো আমি ঠাণ্ডা পাম আৰু তেনেকুৱা এটুকুৰা ঠাইত the children wear funny furry clothes children বিলাকে কি কৰে ফাৰি ঠাণ্ডাৰ পৰা ৰক্ষা পাবলৈ কিছুমান নুমাল কাপোৰ পিন্ধে নিজকে warm কৰি ৰাখিবলৈ and they look like bear cubs and they look very funny also okay clear if it is clear now we can come to the third stanza now what the third stanza says third stanza to আমাক কি কৈছে they tell them a curious story and I don't believe this true they tell them a curious story they মানে কোন they মানে হৈছে the people of the Northland the elder generation of the Northland tell them a curious story again tell them a curious story tell them তেওঁলোকক এটা story কয় curious story them মানে কোন them মানে হৈছে the children of the Northland the elder generation of the Northland tell the younger generation of the Northland a curious story curious means what curious means very strange curious means assorted they tell them a curious story they means the elder generation they means the elder generation like যেতিয়া আমি সৰু থাকো তেতিয়া আমাক কোনে কয় story আমাতকৈ ডাঙৰ হতে কয় like our parents like our grandparents they tell them a curious story they means the elder generation of the Northland tell the younger generation of the Northland younger generation means সৰু children block Northlandৰ সৰু children block এটা curious story কয় curious means এটা strange এটা assorted story কয় and I don't believe this true
I means who is I means the poetess. She does not believe tis true. Tis, what is tis? Tis means it is. It is the short form of it is. And the poet does not believe the story is true. যে কবিয়ে বিশ্বাস হয়তো কৰা নাই যে এই ষ্টৰিটো ট্ৰু হয়। কবিয়ে হয়তো ভাবিছে এইটো এটা ইমাজিনাৰী ষ্টৰি হয়। তো হিয়াৰ দ্য পয়েট সেজ yet you may learn a lesson. ইয়াত ইউ মানে কাক কোৱা হৈছে? ইয়াত ইউ মানে কোৱা হৈছে আমাক, যে আমি হয়তো কিবা শিক্ষা এটা পাব পাৰোঁ। উই মে লাৰ্ণ এ লেছন ইফ আই টেল দ্য টেল টু ইউ। ইফ আই টেল, ইফ দ্য পয়েট টেলছ, যদি কবিয়ে আমাক কয় দ্য টেল মিনছ ষ্টৰি টু ইউ, মানে আমাক যদি কয় যে অলদো দ্য পয়েট বিলিভছ দ্যাট দ্য ষ্টৰি ইজ নট ট্ৰু, she is conveying this story to us, যে তেওঁ আমাক ষ্টৰিটো এই কাৰণেই ইয়াত আমাক উপস্থাপন কৰিছে যে উই মে লাৰ্ণ এ লেছন, যে আমি কিবা এটা লেছন শিকিব পাৰোঁ। ক্লিয়াৰ? তো হিয়াৰ ইন দিছ ষ্টেঞ্জা দ্য পয়েট সেজ, কবিয়ে কৈছে যে নৰ্থলেণ্ডৰ দ্য এল্ডাৰ জেনেৰেশ্যন ইউজ টু টেল এ ষ্টৰি টু দ্য চিলড্ৰেন। নৰ্থলেণ্ডৰ এল্ডাৰ জেনেৰেশ্যনৰ মানুহবোৰে নৰ্থলেণ্ডৰ চিলড্ৰেনবোৰক, শিশুবোৰক এনেকুৱা এটা ষ্টৰি কয়। এণ্ড দ্য পয়েট বিলিভছ দ্যাট দ্য ষ্টৰি ইজ নট ট্ৰু। কিন্তু কবিয়ে বিশ্বাস কৰে যে এই ষ্টৰিটো ট্ৰু নহয়। কিন্তু তেওঁ তথাপিও এই ষ্টৰিটো আমাক এই কাৰণেই কৈছে, চি ইজ কনভেইং দিছ পয়েম টু আছ বিকজ ইফ চি টেলছ দ্য ষ্টৰি, যদি তেওঁ আমাক ষ্টৰিটো কয় এণ্ড উই লিচন ইট অৰ উই লাৰ্ণ ইট, দেন উই মে লাৰ্ণ এ লেছন ফৰ লাইফ। তেনেহ'লে আমি হয়তো কিবা এটা জীৱনৰ কাৰণে শিক্ষা পাব পাৰোঁ। অ'কে, নাও দ্য ষ্টৰি বিগিনছ। তো ইয়াৰ আগত আমি যিমানটা ষ্টেঞ্জা পালোঁ, ইমানটা ষ্টেঞ্জাত আমি পালোঁ হোৱাট ইজ নৰ্থলেণ্ড, হাউ আৰ দ্য ডেজ ইন নৰ্থলেণ্ড, হাউ আৰ দ্য নাইটছ ইন নৰ্থলেণ্ড, হোৱাট ইজ দ্য মিনছ অফ ট্ৰেন্সপৰ্ট ইন নৰ্থলেণ্ড, এণ্ড হোৱাট দ্য এল্ডাৰ জেনেৰেশ্যন অফ দ্য পিপল ইউজ টু ডু উইথ দ্য য়ংগাৰ জেনেৰেশ্যন অফ দ্য নৰ্থলেণ্ড। তো আগৰ ষ্টেঞ্জাবিলাকত আমি পালোঁ যে নৰ্থলেণ্ড কি, নৰ্থলেণ্ডত দিনবোৰ হয় যথেষ্ট চুটি, ৰাতিবোৰ হয় যথেষ্ট দীঘল, আৰু নৰ্থলেণ্ডত স্লেজ গাড়ীৰ সহায়ত তাত মানুহ পেছেঞ্জাৰ এজ ৱেল এজ লোডছ কেৰি কৰা হয়। আৰু নৰ্থলেণ্ডত কি হয়, দ্য এল্ডাৰ জেনেৰেশ্যনবিলাকে য়ংগাৰ জেনেৰেশ্যনবিলাকক এটা ষ্টৰি কয়, আৰু ডেট ষ্টৰি ইজ নট বিলিভ টু বি ট্ৰু বাই দ্য পয়েটেছ। ইয়াত কবিয়ে সেই ষ্টৰিটো অৰিজিনেল বা ট্ৰু বুলি বিশ্বাস নকৰে। Okay, now the story begins. Once when the good Saint Peter lived in the world below and walked about it preaching just as he did you know. Once when the good Saint Peter, once এসময়ত এবাৰ কি হৈছিল? এনেকৈ কাৰ কথা কৈছোঁ? The good Saint Peter. Good Saint Peter. Who is Saint Peter? Saint Peter is one of the follower or disciple of the great Jesus Christ. যীশু খ্ৰীষ্টৰ এগৰাকী ফলোৱাৰ, এগৰাকী অনুসৰণকাৰী Saint Peter lived in the world below and that time he used to live in this world. আৰু সেই সময়ত তেওঁ কি কৰিছিল? আমাৰ এই পৃথিৱীত বাস কৰিছিল। And walked about it preaching just as he did you know. And he walked about it. তেওঁ কি কৰিছিল? He walked about it preaching. তেওঁ walked, সেই সময়ত গাড়ী মটৰ নাছিল, তেওঁ খোজকাঢ়ি এঠাইৰ পৰা আন ঠাইলৈ গৈছিল। কিয় গৈছিল? ফৰ প্ৰিচিং। প্ৰিচিং মিনছ টু গিভ ৰিলিজিয়াছ টক্স। তেওঁ কিছুমান ধৰ্মীয় আলোচনা, কিছুমান ধৰ্মীয় ভাৱধাৰা আমাৰ মাজত প্ৰচাৰ কৰিছিল। জাষ্ট এজ হি ডিড ইউ ন'। তেতিয়া আমাক চেইণ্ট পিটাৰেতো ধৰ্ম প্ৰচাৰ কৰিছিল। আমি জানো সকলোৱে যে ওৱান্স when good Saint Peter lived in the world below, যে সেই সময়ত চেইণ্ট পিটাৰে লিভ ইন দিছ পাৰ্ট অফ দ্য ৱৰ্ল্ড, তেওঁ এই পৃথিৱীত, যি পৃথিৱীত আমি আছোঁ, তেওঁ ইয়াতে বাস কৰিছিল। এণ্ড হোৱাট হি ডিড, হোৱাট ইজ জব ৱাজ, হিজ জব ৱাজ টু প্ৰিচ, হিজ জব ৱাজ প্ৰিচিং। ডেট মিনছ তেওঁ ধৰ্ম প্ৰচাৰ কৰিছিল, জাষ্ট এজ হি ডিড ইউ ন', যে তোমালোকে জানা তেওঁ ধৰ্ম প্ৰচাৰ কৰিছিল। কেনেকৈ? তেওঁ এঠাইৰ পৰা আন এঠাইলৈ গৈ ধৰ্ম প্ৰচাৰ কৰিছিল। ইয়াত কাৰ কথা কোৱা হৈছে? ইয়াত কোৱা হৈছে চেইণ্ট পিটাৰ। হুইচ চেইণ্ট পিটাৰ? চেইণ্ট পিটাৰ ইজ ওৱান অফ দ্য ফলোৱাৰ অৰ ডিচাইপল অফ জেছাছ খ্ৰাইষ্ট। জেছাছ খ্ৰাইষ্টৰ অনুসৰণকাৰী চেইণ্ট পিটাৰে সেই সময়ত
এই পৃথিৱীতে বাস কৰিছিল আৰু সেই সময়ত জেছাছ খ্ৰীষ্টৰ ফলোৱাৰ সেন্ট পিটাৰৰ এটা ষ্টৰী আমাক কোৱা হৈছে সো এতিয়া যেতিয়া আমি ষ্টৰীটো পঢ়িম আমি গম পাম যে সেন্ট পিটাৰে এগৰাকী ওল্ড উমেন এণ্ড ওল্ড লেডিক লগ পাব এণ্ড ফ্ৰম দ্য ষ্টৰী উইল কণ্টিনিউ এগেইন তো হুইচ সেন্ট পিটাৰ? সেন্ট পিটাৰ ৱাজ এ ফলোৱাৰ অফ জেছাছ খ্ৰাইষ্ট এণ্ড হি ইউজ টু ট্ৰেভেল এৰাউণ্ড দ্য ৱৰ্ল্ড ফৰ প্ৰিচিং। সেন্ট পিটাৰে সেই সময়ত বিভিন্ন ঠাই ঘূৰি ফুৰিছিল কিহৰ কাৰণে? ফৰ প্ৰিচিং, টু গিভ আছ ৰিলিজিয়াছ টক্স। তেওঁ কিছুমান ধৰ্মীয় আলোচনাৰ কাৰণে এঠাইৰ পৰা আন এঠাইলৈ ঘূৰি ফুৰিছিল এণ্ড দেয়াৰ হি মেট এন অল্ড লেডি এণ্ড ফ্ৰম হুৱেৰ দ্য ষ্টৰী কণ্টিনিউছ এগেইন। তো এনেকুৱাকৈ তেওঁ সেন্ট পিটাৰে কি কৰিছিল? সেন্ট পিটাৰে এঠাইৰ পৰা আন এঠাইলৈ ধৰ্ম প্ৰচাৰ কৰি ফুৰোঁতে এবাৰ এগৰাকী মহিলাক লগ পাইছিল আৰু সেই মহিলাগৰাকীক লগ পোৱাৰ পিছতনো কি হ'ল আমি এতিয়া ষ্টৰীটোৰ বাকী পাৰ্টত পঢ়িবলৈ পাম এণ্ড দ্য ষ্টৰী উইল কণ্টিনিউ এগেইন। Okay, clear? Now come to the next stanza. He came to the door of a cottage in traveling round the earth where the little woman was making cakes and baking them on the hearth. He came to the door of a cottage. He means কাৰ কথা কোৱা হৈছে? He means Saint Peter. Saint Peter came to the door of a cottage. So as we know, Saint Peter was traveling around the world. Why he was traveling around the world? He was traveling around the world for preaching. তেওঁ ধৰ্মীয় আলোচনা কৰাৰ কাৰণে বিভিন্ন ঠাই ঘূৰি ফুৰিছিল। One day he came to the door of a cottage. তেওঁ এটা ঘৰৰ দৰজাৰ সন্মুখত এদিন আহি পালে। ইন ট্ৰেভেলিং ৰাউণ্ড দ্য আৰ্থ, বিভিন্ন ঠাই এই পৃথিৱীখনৰ বিভিন্ন ঠাই ট্ৰেভেল কৰি কৰি ফুৰি ফুৰি তেওঁ এটা ঘৰৰ দৰজাৰ সন্মুখলৈ এদিন আহি পালে আৰু তাত কি হৈছিল? হুৱেৰ এ লিটিল ওমেন ৱাজ মেকিং কেকছ এণ্ড বেকিং দেম অন দ্য হাৰ্থ এণ্ড ইন দেট কটেজ এ লিটিল ওমেন ৱাজ মেকিং কেকছ। এ লিটিল মিনছ এ শ্বৰ্ট হাইটেড ওমেন। দেট মিনছ দ্য ওমেন ৱাজ নট ভেৰি টল, শ্বি ৱাজ শ্বৰ্ট হাইটেড এণ্ড শ্বি ৱাজ মেকিং কেকছ। এগৰাকী চুটি চাপৰ মহিলাই কেক বনাই আছিল এণ্ড বেকিং দেম অন দ্য হাৰ্থ। হাৰ্থ মিনছ জুহাল, এ প্লেচ where we cook food, a place for cooking food. যিডোখৰ ঠাইত আমি খাদ্য ৰান্ধো বা খাদ্য আমি বনাওঁ তেনে হাৰ্থত, তেনেকুৱা হাৰ্থত the little woman was baking cakes on the hearth and she was making cakes. তেওঁৰ জুহালত তেওঁৰ য'ত ৰন্ধা বঢ়া কৰে তাত তেওঁ কেকবোৰ ভাজি আছিল বা পুৰি আছিল বা বনাই আছিল। Okay. So now let's see what happens. And being faint with fasting for the day was almost done, he asked her from her store of cakes to give him a single one. And being faint with fasting মানে হৈছে উপবাসে থকা। ফাষ্টিং মানে হৈছে ব্ৰত ৰখা বা উপবাসে থকা। যিহেতু আমি কি জানো যে সেন্ট পিটাৰ ৱাজ এ ডিচাইপল অফ জেছাছ খ্ৰাইষ্ট। সেন্ট পিটাৰ আছিল জেছাছ খ্ৰাইষ্টৰ এগৰাকী শিষ্য বা ফলোৱাৰ হু ইউজ টু ট্ৰেভেল এৰাউণ্ড প্লেচেছ ফ্ৰম প্লেচেছ টু গিভ ছাম ৰিলিজিয়াছ থিংকিং অৰ গিভ ছাম ৰিলিজিয়াছ থটছ এমং পিপুল। মানুহৰ মাজত ধৰ্ম প্ৰচাৰৰ কাৰণে তেওঁ ঘূৰি ফুৰিছিল। মানুহৰ মাজত কিছুমান ধৰ্মীয় চিন্তা যোগোৱাৰ কাৰণে তেওঁ ঘূৰি ফুৰিছিল। বিং ফেইণ্ট উইথ ফাষ্টিং মানে হৈছে উপবাসে থকা। যিহেতু সেন্ট পিটাৰে উপবাসে আছিল, হি ৱাজ বিং ফেইণ্ট মানে হৈছে মূৰ্ছা যোৱা। ফেইণ্ট মানে হৈছে আমি যেতিয়া যথেষ্ট দুৰ্বল অনুভৱ কৰোঁ আৰু যেতিয়া যথেষ্ট দুৰ্বল অনুভৱ কৰি আমি প্ৰায় মূৰ্ছা যোৱাৰ দৰে অৱস্থা হয় সেইটোকে কোৱা হয় বিং ফেইণ্ট। ডেট মিনছ ফিলিং উইক এণ্ড ক্ল'জ টু লুজ কনচিয়াছনেছ। যে আমাৰ যে কনচিয়াছনেছ আছে, আমি যে বৰ্তমান সচেতন অৱস্থাত আছোঁ, এই সচেতন অৱস্থাটো আমি প্ৰায় হেৰুৱাম, আমি প্ৰায় অচেতন অৱস্থালৈ আমি অচেতন হৈ গুচি যাম। এজ সেন্ট পিটাৰ ৱাজ ট্ৰেভেলিং ফ্ৰম one place to another place and he didn't eat a single thing. He was in his fasting. তেওঁ একো খোৱা নাছিল, তেওঁ উপবাসে আছিল and that's why he was in a condition of being faint.
তেও প্রায় মূর্ছা যোৱাৰ দৰে অৱস্থা হৈছিল ফৰ দ্য ডে ৱাজ অলমোষ্ট ডান যেহেতু দিনটো প্ৰায় শেষ হওঁ হওঁ অৱস্থা হৈছিল he asked her from a store of cakes to give him a single one now what did Saint Peter do Saint Peter কি কৰিছে he asked the lady who was baking cake from her store of cakes এতিয়া Saint Peter দেখিছে the lady had store of cakes lady গৰাকীৰ তাতে কি আছে কেকৰ ষ্ট'ৰ আছে কেকৰ ভঁৰাল আছে and he asked her from her store of cakes to give him a single one যে তেওঁৰ যিমান এই কেকৰ ভঁৰাল আছে তাৰ পৰা to give him a single one মাত্ৰ এটুকুৰা কেক দিবলৈ তেওঁ সেই লেডি গৰাকীক ৰিকুৱেষ্ট কৰিছে বা লেডি গৰাকীক খুজিছে আস্ক কৰিছে লেডি গৰাকীক তেওঁ এটুকুৰা সিঙ্গল পিস অফ কেক খুজিছে as we know Saint Peter was a saint he didn't tell the lady that please give me some cake and I will pay it for you যে তুমি মোক কিছুমান কেক দিয়া আৰু তাৰ কাৰণে মই তোমাক পইচা দিম তেওঁ এইটো কোৱা নাছিল because he was a saint তেওঁ কি কৈছিল যে as I am very hungry and I am traveling from door to door traveling from place to place from the morning and now the day is almost done এতিয়া দিনটো প্ৰায় শেষ হ'বলৈ গৈছে so please give me a cake so that I can feel better যে মোক এটুকুৰা কেক দিয়া যাতে now from being faint এতিয়া মোৰ যে এই মূৰ্ছা যোৱাৰ অৱস্থা হৈছে তাৰ পৰা মই now I can feel better মই যাতে কিবা অলপ খাই মই নিজে সুস্থ হ'ব পাৰো তো হিয়াৰ উইল লাৰ্ণ ইয়াৰ দ্বাৰা আমি গম পাওঁ যে এইটো এটা একদম নৰ্মেল কথা এজ দ্য লেডি হেজ ষ্ট'ৰ অফ কেক যেহেতু লেডি গৰাকীৰ তাতে বহুতো কেক আছে she can give easily some cakes to Saint Peter তেওঁ Saint Peterক ইজিলি একো অসুবিধা নোহোৱাকৈ কিছুমান কেকৰ টুকুৰা দিব পাৰে but let's see what the lady's reaction এতিয়া লেডি গৰাকীৰ আমি ৰিয়াকচনটো চাম তেওঁ Saint Peterক কেকৰ টুকুৰা দিলে নে নিদিলে in the next answer so she made a very little cake but as it baking lay she looked at it and thought it seemed too large to give away so she made a very little cake to tetia ki korile the old lady the short heighted lady ei mohila goraki ki korile যে she made a very little cake নতুনকৈ এটুকুৰা সৰু কেক বনোৱাৰ কাৰণে যি প্ৰিপাৰেচন আছে সেই কেক বনোৱা প্ৰিপাৰেচনখিনি তেওঁ পুনৰ কৰিবলৈ ধৰিলে যেহেতু মহিলাগৰাকীৰ হাতত বহুতো কেক আছিল she had the store of cakes she could easily give anyone she could give easily a piece of cake to Saint Peter but she didn't do that কিন্তু তেওঁ সেইটো কৰা নাছিল কিয়নো তেওঁ সেইটো কৰা নাছিল because she had to give Saint Peter a very small one কাৰণ তেওঁ Saint Peterক এটুকুৰা স্মল কেক দিব বিচাৰিছিল as she was not getting any money যেহেতু তেওঁ Saint Peterৰ পৰা কোনো ধৰণৰ পইচা নাপায় সেই কাৰণে তেওঁৰ ষ্টৰত থকাৰ পৰা কোনো কেক Saint Peterক দিব ইচ্ছা কৰা নাছিল she was not ready to give a cake to Saint Peter from her store তেওঁৰ ষ্টৰত থকা কেকৰ পৰা এটুকুৰা Saint Peterক দিব বিচৰা নাছিল and that's why she made a very little cake তাৰ কাৰণে তাই কি কৰিছিল এটুকুৰা সৰু কেক বনোৱাৰ কাৰণে যিখিনি প্ৰিপাৰেচন লাগে সেই প্ৰিপাৰেচনখিনি পুনৰ আৰম্ভ কৰিছিল but as it baking lay কিন্তু যেতিয়া তেওঁ এই কেকটো বেকিং কৰাৰ কাৰণে হাতত দিছিল she looked at it and thought it seemed too large to give away she looked at it তাই কেকটো চাইছে and thought that it seemed too large to give away যেটা কেকটো তাই মানে কি হৈছে too large to give away কাৰোবাক এনেই দিয়াৰ কাৰণে যথেষ্ট ডাঙৰ যেন দেখা গৈছে the lady didn't want to give any cake to Saint Peter as she was not getting any money from him that's why what did she do that's why she baked a small cake she made the preparation to bake a small cake তেওঁ কি কৰিলে তেওঁ নতুনকৈ কেক এটুকুৰা বনোৱাৰ কাৰণে তেওঁ নতুনকৈ কেক এটুকুৰা বনোৱাৰ কাৰণে প্ৰিপাৰেচনখিনি নতুনকৈ ষ্টাৰ্ট দিলে but she looked at it আৰু যেতিয়া তেওঁ প্ৰিপাৰেচনখিনি কৰি তেওঁ বেকিংৰ কাৰণে হাতত দি দিছে বেকিংৰ কাৰণে তেওঁ হাতত কেকটো দি দিছে and she thought that it seemed too large to give it away
যে দিস ইজ টু মাছ লাৰ্জ, আই কেনট গিভ ইট টু চেইণ্ট পিটাৰ, মই এইটো বেছি ডাঙৰ হৈছে, মই এইটো চেইণ্ট পিটাৰক টু গিভ এৱে, ডেট ইট চিম টু লাৰ্জ টু গিভ এৱে, এইটো কাৰোবাক এনেই দিয়াৰ কাৰণে টু লাৰ্জ, যথেষ্ট ডাঙৰ হৈছে। যদি এইটো দি মই পইচা পালোহেঁতেন, ইফ চেণ্ট পিটাৰ উড গিভ মি চাম মানি অৰ দ্য ভেলু অফ দ্য কেক, দেন আই উড definitely give it to him, but as I am getting nothing for the return of the cake, cake to kora di moi তেওঁৰ পৰা যেহেতু একো নাপাওঁ, the lady thought, lady গোটাকে ভাবিছিল, so she didn't give it to Saint Peter because it was too large for her to give it away, এই টুকুৰা সেন্ট পিটাৰক দিয়াৰ কাৰণে তাই ভাবিছে যে ইমান ডাঙৰ কেক টুকুৰা মই নিদিওঁ। okay, clear? Therefore she needed another and still a smaller one, but it looked when she turned over as large as the first had done. Therefore, tar karone she needed another. Needed means to make dough from flour. Needed মানে হৈছে ময়দাৰ পৰা কেক বনোৱাৰ কাৰণে বা ময়দাৰ পৰা ৰুটি বনোৱাৰ কাৰণে আমি ময়দাৰে পানীৰ যেটো মিশ্ৰণ ৰেডি কৰো, তো therefore she needed another. তাই definitely হেতু কৰা কেকটো দিব নোৱাৰিলে because it seemed too large to give it away. তাই সেন্ট পিটাৰক দিয়াৰ কাৰণে এইটো কৰা বেছি ডাঙৰ হৈ গ'ল, so she needed another. তাই অন্য এইটো কৰা কেকৰ বাবে নতুনকৈ আৰু ময়দাৰে মিশ্ৰণ বনালে, and still a smaller one, and obviously আগৰ টুকুৰা যেহেতু ডাঙৰ কেক যেন অনুভৱ হৈছিল, still a smaller one, এইবাৰ নিশ্চয় তাই সৰু বনাইছে, but it looked when she turned it over as large as the first had done. কিন্তু but it looked when she turned it over, যেতিয়া needed to বনোৱা হ'ল, needed to মানে কি ময়দাৰ যেটো মিশ্ৰণ আছিল এটো তোমাৰ কৰা হ'ল, এটো কৰা হোৱাৰ পিছত she turned it over, এতিয়া দিলে, এতিয়া দি মানে কেকৰ কাৰণে ৰেডি কৰিবলৈ ওলাইছে, এতিয়া এটো ওভাৰ কৰি দিলে, as large as the first had done, তো এইটো কৰা আগৰ দৰেই একেই ডাঙৰ হৈ পৰিল। একচুয়ালি কি হৈছে ইয়াৰ, the kneading, যেটো যে kneading কৰিছে এটো ডাঙৰ হওক বা নহওক, it may large or it may not be large, for her it always seems to be large. তাই মহিলা গৰাকীৰ কাৰণে কি হৈছে যে নিডিংটো ডাঙৰেই হওক বা সৰুৱেই হওক কিয় তাই সদায় এইটো ডাঙৰ দেখিছে, কাৰণ for her greediness, for her selfishness. So second time কি হ'ল, she needed another and this time the dough was smaller. এইবাৰ কি হ'ল, তাই আগত কৰি যেটো dough আছিল, যেটো মিশ্ৰণ আছিল ময়দাৰ, এই মিশ্ৰণটো এইবাৰ তাই আগতকৈ smaller কৈ বনালে, but it looked when she turned it over, যেতিয়া এই ডোটো তাই ওভাৰ কৰি দিলে, it became large because of her greediness. She was of the view that this time the cake was also same as big as the previous one. দ্বিতীয় স্টেপটো মহিলা গৰাকীয়ে আগতকৈ সৰুকৈ এটা ডো বনালে ফ্লোৰৰ ময়দাৰ, এইবাৰো তাই এইটো দিব নোৱাৰিলে সেন্ট পিটাৰক, বিকজ এইবাৰো তাই এইটো আগৰ দৰে একেই ডাঙৰ যেন দেখিলে, বিকজ অফ হার গ্রিডিনেস, সেলফিশনেস, তাই লোভৰ কাৰণে বা তাইৰ স্বাৰ্থপৰতাৰ কাৰণে তাই এইবাৰো এইটো সেন্ট পিটাৰক দিব নোৱাৰিলে। ওকে, ক্লিয়াৰ? Here comes the next paragraph. Then she took a tiny scrap of dough and rolled it flat and baked it thin as a wafer, but she couldn't part with that. Then she took a tiny scrap of dough. Tiny মানে হৈছে সৰু, scrap means very small amount, of dough. Dough means এই আগতে যে যেটো ময়দাৰ যেটো মিশ্ৰণটো বনাইছিল তাৰ পৰা তাই কি কৰিলে, tiny scrap, অকনমান সৰু পাৰ্ট এটা তাৰ পৰা লৈ লৈছে, and rolled it flat. rolled, ইয়াত rolled শব্দটো দুইবাৰ ব্যৱহাৰ কৰা হৈছে, that means ইয়াত এটা emphasis লে কৰা হৈছে যে rolled, যেতেও বাৰবাৰ কি কৰিছে, এই ডোখিনিক roll কৰি আছে as it flat, rolled it flat, এটো একদম roll কৰি flat কৰিছে, and baked it thin as a wafer, আৰু ইয়াক ইমান মিহিকৈ বেকিং কৰিছে যে তাক আমি দেখাত ওয়েফাৰ যেন দেখা পাম। ওয়েফাৰ কি তোমালোকে নিশ্চয় বুজি পাইছা, ওয়েফাৰটো খাইছে, ইমান পাতল জাতীয় যেটো বস্তু, এই যেটো ছবিটোত তোমালোকে দেখিছা এইটোৱে হৈছে ওয়েফাৰ। কথাটো হৈছে কি যে আমাৰ যেটো কেক থাকে, কেক জানো ইমান পাতল হয়? নো, কেক ইজ নট এজ থিন এজ দিস। কেকটো কেনে বস্তু যে কেক বস্তুটো অলপ ফ্লাপি টাইপৰ হয়, এণ্ড
baked it thin as a wafer and baked it thin as a waferৰ দৰে ইমান পাতল হোৱাৰ পিছতো but she couldn't part with that তেওঁ কি কৰিলে তেওঁ couldn't part with that এই small amountটো তেওঁ সেন্ট পিটাৰৰ লগত পাৰ্ট কৰিব নোৱাৰিলে মানে সেন্ট পিটাৰক দিব নোৱাৰিলে he was of the view that যদি মই কিবা এটা বস্তু দিব লাগে মই বিনামূলীয়াকৈ কিয় দিম সো এই কাৰণে তাই দিব নোৱাৰিলে সো তৃতীয়বাৰ কি হ'ল যে মহিলাগৰাকীয়ে কি কৰিলে she took a tiny scrap of dough একেবাৰে সৰু টেনি স্ক্ৰেপ এটা ললে and rolled যেটো আমাৰ বেলে এটো বেলে এনে কয় যেটো ৰোল কৰে বেলে এইটো বাৰে বেলি ইমান বেছি ফ্ল্যাট কৰিলে baked it thin as a wafer তেও কি কৰিলে waferৰ দৰে একদম পাতল কৰিলে but this was also not okay with her this time also she couldn't give it to Saint Peter actually she was such a greedy woman she was not able to part anything with anyone now let's see কি নেক্সট পইণ্টত কি হ'ব যেটো আমাৰ স্টেঞ্জা থাকিব নেক্সট স্টেঞ্জাটোত কি হ'ব কি মহিলাগৰাকীয়ে সেন্ট পিটাৰক কিবা কেক বা কিবা এটুকুৰা খাবলৈ দিব নে তেওঁ ইয়াতকৈ সৰু কিবা বনাবলৈ চেষ্টা কৰিব লেটস ফাইন্ড ইট ইন দা নেক্সট প্যাৰাগ্ৰাফ for she said my cakes that seem too small when I eat of them myself are yet too large to give away so she put them on the shelf oh my god hey bhagavan she said that my cakes that seem too small when I eat of them myself the lady said to Saint Peter যে মোৰ কেকবোৰ যেতিয়া মই নিজে খাও even the bigger one looks very small যে ডাঙৰ কেকৰ টুকুৰাবোৰ মোৰ সৰু যেন লাগে are yet too large to give away কিন্তু এই কেকবোৰে মই আনক দিবলৈ হলে যথেষ্ট ডাঙৰ যেন অনুভৱ হয় তো here is an indication here is a specification about the character of the lady ইয়াৰ পৰা আমি গম পালো যে লেডি গৰাকীৰ ক্যাৰেক্টাৰটো কেনেকুৱা আছিল how greedy was she and how miser was she যে লেডি গৰাকী হয়তো যথেষ্ট কৃপণ আছিল আৰু যথেষ্ট লুভিয়া আছিল লেডি গৰাকী লুভিয়া আছিল বুলি আমি এই কাৰণেই গম পালো যে এই মোৰ কেকবোৰ যেতিয়া মই নিজে খাবলৈ যাও তেতিয়া কি হয় they seem too small এইবিলাক small যেন লাগে and when I give it to some other person or when I am going to give it to some other person they seem too large এতিয়া এইবোৰ বহুত ডাঙৰ যেন লাগে the lady was so miser or so greedy that she couldn't give the very small amount of her cake although she had the store of cake যদিও লেডি গৰাকীৰ তাতে যথেষ্ট কেক আছিল তাই একদম সৰু টুকুৰাটো সেন্ট পিটাৰক দিব পৰা নাছিল because of her greediness কাৰণ তাই লুভিয়া আছিল তাই বেলেগক কিবা এটা দিব পৰাটো তাইৰ ক্যাৰেক্টাৰৰ বাহিৰত আছিল মহিলাগৰাকীৰ চৰিত্ৰৰ বাহিৰত আছিল সলি কি হৈছে ইন নৰ্মেল লাইফ যদি এটুকুৰা কেকো যদি সেন্ট পিটাৰক দিলে হেতেন তেতিয়া হলে সেন্ট পিটাৰ উড ফিল বেটাৰ because he was fasting in a state of being faint আমি আগতে পাইছো যে সেন্ট পিটাৰ যেহেতু উপবাসে আছিল আৰু সেন্ট পিটাৰে যেহেতু মূৰ্ছা যোৱাৰ অৱস্থা হৈছিল এটুকুৰা কেক খাবলৈ পালে হলেও তেও ভাল পালে হেতেন এটুকুৰা কেক খাবলৈ পালেও তেও ভাল পালে হেতেন but the lady was unable to think like that লেডি গৰাকীয়ে তেনেকুৱাকৈ ভাবিব নোৱাৰিলে she was unable to think the condition of the good Saint Peter who was in his fasting from that very morning লেডি গৰাকীয়ে এনেকৈ এবাৰো নাভাবিলে যে মোৰ তাতটো বহুত কেক আছে ইয়াৰে পৰা মই অকনমান কেক সেন্ট পিটাৰক দি দিম because of her greediness তেও লুভিয়া কাৰণে তেও আনৰ ফিলিংছটো অনুভৱ কৰিব নোৱাৰিলে and because of her selfishness তেও স্বাৰ্থপৰতাৰ কাৰণে তেও অকল নিজৰটোহে চিন্তা কৰি থাকিল যে these cakes are only for me or I will sell it to someone but I cannot give it to anyone without any money মই বিনামূলীয়াকৈ কাকো এই কেকটো দিব নোৱাৰো
Okay, clear? Okay, thank you. Then good Saint Peter grew angry, for he was hungry and faint, and surely such a woman was enough to provoke a saint. Then good Saint Peter grew angry. তাৰপিছত কি হৈছে যে Saint Peter angry হৈছে. Now the first line of the fourth stanza, আমি fourth stanza first line not Saint Peter or description to এনেকৈ পাইছো যে he was good Saint Peter. তো Saint Peter good বুলি কোৱা হৈছে because he was a saint. তেওঁ এজন saint আছিল, তেওঁ এজন সাধু আছিল। যেনে খং উঠা, কাৰোবাক বেয়াকৈ গালি দিয়া, সেলফিছ হোৱা, এনে ধৰণৰ কেৰেক্টাৰিষ্টিক্সবোৰ, তেওঁ ধৰণৰ চাৰিত্ৰিক বৈশিষ্ট্যবোৰ আমি তেওঁৰ তাত দেখা নাপাওঁ। কেতিয়াও কাকো গালি হয়তো পৰা নাছিল বা তেওঁ সাধু আছিল, সেইকাৰণে তেওঁ লেডিগৰাকীক দ্য শ্বৰ্ট হাইটেড লেডিগৰাকীক মাত্ৰ এটুকুৰা কেক খুজিছিল। ফৰ হি ৱাজ হাংৰি এণ্ড ফেইণ্ট, বিকজ তেওঁৰ যথেষ্ট ভোক লাগিছিল আৰু তেওঁ প্ৰায় মূৰ্ছা যাওঁ যাওঁ অৱস্থা হৈছিল। নৰ্মেলি আমাৰ কি হয়, নৰ্মেলি যেতিয়া আমাৰ ভোক লাগে আৰু যেতিয়া আমি ভোকত কিবা খাবলৈ নাপাওঁ, তেতিয়াহ'লে কোনোবাই আমাক যদি অকণমান কথাত খং তোলায় তেনেহ'লে আমাৰ বেছি খং উঠে, বিকজ উই আৰ হাংৰি। Actually what happens, the character of the lady was enough to make Saint Peter angry. তে লেডিগৰাকীৰ কেৰেক্টাৰটোৱে Saint Peterক এংগ্ৰি কৰাত যথেষ্ট অৰিহণা যোগাইছিল। যেনেকৈ আমাৰ খং উঠিছে যে ইমান সময় Saint Peterয়ে কিবা এটা কৈ আছে, তোমাক এটুকুৰা কেক খুজিছে, তুমি এবাৰ দিব চাইছা নোৱাৰিলা, দ্বিতীয়বাৰ দিব চাইছা নোৱাৰিলা, আকৌ দিব নোৱাৰিলা, তে কিবা এটা খাবলৈ দিয়া, কিবা এটা খাবলৈ দিলে তেওঁ হয়তো ঠিক হ'ব। বাট the lady was unable to think like us. আমি যেনেকৈ ভাবিছোঁ, lady was unable to think like that. So this woman was herself very much enough to make Saint Peter angry. And সেইকাৰণে আমাক কয় যে and surely such a woman, এনেকুৱা এগৰাকী woman was enough to provoke a sin. Provoke means to make someone angry. কাৰোবাক খং তোলোৱাত এই লেডিগৰাকীয়ে যথেষ্ট আছিল। কেৰেক্টাৰ অফ দ্য লেডি ৱাজ এনাফ to make someone angry, to make a saint like Saint Peter angry. So let's see, এতিয়া আমি চাম what happens to her and how does Saint Peter react his anger in such situation in the next stanza. তেওঁ next stanza আমি গম পাম যে Saint Peterয়ে তেওঁৰ খংটো লেডিগৰাকীৰ ওপৰত কেনেকৈ কনভে কৰে। And he said, you are far too selfish to dwell in a human form, to have both food and shelter and fire to keep you warm. So now this is the most important stanza according to me. To মোৰ মতে কিন্তু এইটো stanza সবতছে বেছি important হয়, because in this stanza we actually learn some moral education. ইয়াত আমি কিছু moral education পাম। And he said, you are far too selfish. He means who? He means Saint Peter. Saint Peter কি কৈছে, you are far too selfish. You means এই লেডিগৰাকী, you are far too selfish, যে তুমি বহুত selfish হয়, তুমি ইমান বেছি selfish হয় to dwell in a human form. তো মানুহ হিচাপত তুমি dwell কৰিবলৈ, মানুহ হিচাপত তুমি dwell means to live, মানুহ হিচাপত জীয়াই থাকিবলৈ তুমি বহুত বেছি selfish হয়। Here Saint Peter actually get very angry and he said to the old lady that she was very selfish to dwell in a human form. You don't worth to be a human. তুমি মানুহ হোৱাৰ actually তোমাৰ তাত কি নাই, যোগ্যতা নাই। তুমি মানুহ হিচাপে যিখিনি পাইছা এইখিনি তুমি পাবলৈ actually তোমাৰ এইখিনি worth তুমি কৰা নাই। To have both food and shelter, তুমি food পাইছা, তুমি shelter পাইছা। Food means খাদ্য, shelter মানে হৈছে ঘৰ, and fire to keep you warm. তুমি যেতিয়া জাৰ লাগিছে, তোমাৰ যেতিয়া ঠাণ্ডা লাগিছে এই নৰ্থ পোলত, লেণ্ডত, তেতিয়া তুমি কি কৰিছা, তেতিয়া তুমি ফায়াৰো পাইছা। বাট ইউ একচুৱেলি ডোণ্ট ৱৰ্থ ইট, তুমি এইটো একচুৱেলি ৱৰ্থ নকৰা। ৱৰ্থ তুমি কিয় নকৰা? বিকজ ইউ ডোণ্ট ৰিয়েলাইজ হোৱাট ফুড মিনছ টু আদাৰ, হোৱাট shelter means to other, and what the other facilities like you have as a human being. তুমি মানুহ হিচাপে যিখিনি সুবিধা পাইছা সেইখিনি সুবিধা একচুৱেলি পোৱা নাই, আৰু এইখিনি যোনে পোৱা নাই তেওঁৰ কাৰণে এইখিনিৰ অৰ্থ বহুত বেছি, আৰু সেইকাৰণে তুমি মানুহ হিচাপে জীয়াই থকাৰ কোনো অধিকাৰ নাই।
That's why Saint Peter said her that you are far too selfish to dwell in a human form. তুমি মানুহ হিচাপে ডুৱেল কৰিবলৈ, মানুহ হিচাপে লিভ কৰিবলৈ, you are far too selfish. তুমি যথেষ্ট বেছি স্বাৰ্থপৰ। এতিয়া চাবা, এতিয়া যদি আমাৰ হাতত পইচা আছে, আমি কৰবাত ক'ত গৈছোঁ, ৰেষ্টুৰেণ্টত গৈছোঁ, তাত বহুত টকা খৰচ কৰিছোঁ, কিবা খাইছোঁ, আমি চিনেমা চাব গৈছোঁ, তাৰপিছত আমি ভাত খাইছোঁ। আমি ভাত কি, আমি চিনেমা এখন চাইছোঁ, ইয়াত যিটো এমিউজমেণ্ট পাইছোঁ, এইটো কি, এইটোৰ অৰ্থ আমি ইমানকৈ বুজি পোৱা নাই, কিন্তু এইটোৰ অৰ্থ তেওঁ বুজি পাইছে যে যিজনে এইটো বস্তু পোৱা নাই, যিয়ে ভোকত এবাৰো এসাঁজো ভাত খাবলৈ পোৱা নাই, তেওঁ বুজিব ভাতৰ অৰ্থ কিমান। চ' এজ এ হিউমেন বিং, ইফ উই কেন হেল্প এনি ওৱান, যদি মানুহ হিচাপে আমি কাৰোবাক হেল্প কৰিব পাৰোঁ, ইফ উই কেন ব্ৰিং চাম স্মাইল টু চাম ওৱানছ ফেচ, যদি কাৰোবাৰ মুখলৈ আমি এইটো কৰা হাঁহি বিৰিঙাব পাৰোঁ, by giving him some food or by giving him some shelter or what he needs, jodi ami paru, then we must help him, and that's why we are human being. But the lady was so selfish, according to Saint Peter, the lady was so selfish that she actually doesn't deserve to be a human being, যে তাই মানুহ হিচাপে জীয়াই থকাৰ যোগ্যতা নাই। চ' এইকাৰণে মই তোমালোকক কৈছোঁ যে এই ষ্টেঞ্জাটো বহুত বেছি ইম্পৰ্টেণ্ট মোৰ লাগিছে। কিহৰ কাৰণে, যে ইয়াত আমি গম পাইছোঁ যে আমি মানুহ হিচাপে যদি কাৰোবাক হেল্প কৰিব পাৰোঁ, আমি সেই হেল্পটো কৰিব লাগে, তেতিয়াহে আমাক মানুহ বুলি ক'ব, তেতিয়াহে আমাৰ মানুহ আৰু অন্য জীৱ জন্তুৰ মাজত কিবা এটা ডিফাৰেঞ্চ থাকিব। যদি আমি কেৱল নিজৰ স্বাৰ্থটো বিচাৰোঁ, লাইক ডেট উমেন, শ্বি হেড ছ' মাছ অফ কেকছ এণ্ড শ্বি ডিডণ্ট গিভ এ ছিংগল পিচ to Saint Peter. That's why she doesn't worth to be a human being. She doesn't deserve to be a human being. তাই মানুহ হিচাপত নিজকে স্বীকৃতি দিয়াৰ কাৰণে আচলতে অযোগ্য। চ' ইয়াত আমি গম পালোঁ যে চেণ্ট পিটাৰ ৱাজ ভেৰি এংগ্ৰি। চেণ্ট পিটাৰে মহিলাগৰাকীক কৈছে যে তুমি মানুহ হিচাপে জীয়াই থকাৰ কাৰণে এতিয়া যোগ্য নহয়। ইউ ডোণ্ট ডিজাৰ্ভ টু হেভ ফুড লাইক মেন, তুমি মানুহৰ দৰে খাদ্য সহজতে পাবলৈ তুমি যোগ্য নহয়। ইউ ডোণ্ট ৱৰ্থ শ্বেল্টাৰ, তুমি আচলতে যিটো শ্বেল্টাৰ পাইছা এইটোও তুমি পাব নালাগে। ইউ ডোণ্ট ৱৰ্থ দ্য ফায়াৰ ডেট কিপ ইউ ৱাৰ্ম, তুমি এই জুইকুৰা যিকুৰা জুইয়ে তোমাক গৰম দিছে, এই কুৰা জুইও তুমি আচলতে পাব নালাগে। চ' নাও লেটছ চি ইন দ্য নেক্সট ষ্টেঞ্জা যে চেণ্ট পিটাৰেনো মহিলাগৰাকীৰ লগত কি কৰিব, যে তাই এতিয়া মানুহ হৈ থাকিবনে নাথাকে, নে চেণ্ট পিটাৰে তাইক চেণ্ট পিটাৰে তেওঁক অন্য কিবা জীৱ জন্তুলৈ ৰূপান্তৰ কৰি দিব। এজ হি ৱাজ চেইণ্ট হি কুড ডু এভৰিথিং, যে যিবিলাক চেইণ্ট থাকে তেওঁলোকে যি ইচ্ছা তাকে কৰিব পাৰে বুলি আমাৰ এটা বিশ্বাস আছে। যেনে আমি আগতে দেখিছোঁ নহয়, ৰামায়ণ বা মহাভাৰতত খং উঠিলে ঋষি বা মুনিগৰাকীয়ে কি কৰে, যে কাৰোবাক সাপ দি দিয়ে, তুমি এতিয়া এই জীৱলৈ নিজকে ট্ৰেন্সফাৰ কৰি দিয়া, তুমি এতিয়া এই জীৱ হৈ যোৱা, তেতিয়া ডেট পাৰ্চন বিকামছ ডেট পাৰ্টিকুলাৰ এনিমেলৰ বাৰ্ড। তো কি হয় আমি নেক্সট ষ্টেঞ্জাটোত গম পাম। ক্লিয়াৰ? অল ৰাইট, অ'কে। নাও ইউ শ্বেল বিল্ড এজ দ্য বাৰ্ডছ ডু এণ্ড শ্বেল গেট ইউৰ স্কেণ্টি ফুড by boring all day in the hard dry wood. তো এতিয়া কি হৈছে, এতিয়া চেণ্ট পিটাৰে লেডিগৰাকীক কৈছে নাও ইউ শ্বেল বিল্ড এজ দ্য বাৰ্ডছ ডু। তো এতিয়াৰ পৰা তুমি কি কৰিব লাগিব, যিদৰে চৰাইবোৰে কৰে। চৰাইবোৰে কি কৰে, চৰাইবোৰে প্ৰতিটো ক্ষেত্ৰতে কষ্ট কৰে, খাদ্যৰ কাৰণেই হওক বা সিহঁতৰ নিজৰ শ্বেল্টাৰৰ কাৰণেই হওক, নিজৰ বাঁহটো নিজে বনাই ল'ব লাগে। তাৰপিছত কি হয়, এণ্ড শ্বেল গেট ইউৰ স্কেণ্টি ফুড। স্কেণ্টি মিনছ ভেৰি লিটিল, যে চৰাইবোৰে অলপমান খাদ্য খায় আৰু সেই অলপমান খাদ্যৰ কাৰণে যথেষ্ট কষ্ট কৰিব লগা হয়। ডেটছ ৱাই চেণ্ট পিটাৰ হেজ কাৰ্ছড মিনছ সাপ দিছিল, কাৰণ আমি জানো যে তেওঁ এজন চেইণ্ট আছিল। আৰু মই তোমালোকক ইতিমধ্যে অলৰেডি কৈছোঁ যে চেইণ্টবোৰে কি হয়, তেওঁলোক আচলতে ইমান পিয়'ৰ চৌল আছিল, ইমান পবিত্ৰ আত্মা আছিল যে তেওঁলোকে যি কয় সেইটোৱে সঁচা হৈ গৈছিল। সেইকাৰণে চেণ্ট পিটাৰে লেডিগৰাকীক সাপ দিছে। কি কৈছে, নাও ইউ শ্বেল বিল্ড এজ দ্য বাৰ্ডছ ডু। এইটো এতিয়াৰ পৰা কি কৰিবা, এতিয়াৰ পৰা তুমিও সেই একেইখিনি কষ্ট কৰিব লাগিব যিখিনি কষ্ট বাৰ্ডছে কৰে, চৰাইবোৰে কৰে। কিহৰ কাৰণে কৰে, ফৰ দেয়াৰ ফুড, ফৰ দেয়াৰ শ্বেল্টাৰ, টু কিপ দেমছেল্ফ ৱাৰ্ম এণ্ড শ্বেল গেট ইউৰ স্কেণ্টি ফুড। আৰু ইমানখিনি দিনে ৰাতিয়ে কষ্ট কৰাৰ পিছতো তুমি অকণমান ভেৰি স্কেণ্টি মিনছ ভেৰি লিটিল, অকণমান ফুড পাবা
কেনেকৈ পাবা বাই boring and boring and boring যে তুমি boring কৰিব লাগিব boring means digging খান্দি থাকিব লাগিব কেনেকৈ খান্দি থাকিব লাগিব আমি দেখিছো নহয় যে কাঠখোলা চৰাই তোমালোকে নিশ্চয় দেখিছা এই যে চৰাইটো দেখিছা কাঠখোলা এই চৰাইটো কি কৰে এই উডপেকাৰ ইংৰাজীত কোৱা হয় উডপেকাৰ চৰাইটো কি কৰে যে গছৰ ডালত বা গছৰ কাণ্ডত ই খুলি ইয়াৰ এটা হোল বনাই য'ত সি নিজে থাকিব পাৰে নাইবা য'ৰ পৰা কিবা এটা খাদ্য সি খাব পাৰে নাইবা য'ত হি ক্যান সেভ হিজ ফুড যে তাৰ নিজৰ খাদ্যটো সি যাতে চেভ কৰি থাকিব পাৰে অল ডে ইন দ্য হাৰ্ড ড্ৰাই উড আৰু এই কাঠখোলা চৰাইয়ে এই উডপেকাৰ চৰাইটোৱে কোট খুন্দি থাকে গোটেই দিনটো কোট কষ্ট কৰে অল ডে ইন দ্য ড্ৰাই হাৰ্ড উড মানে বাই ডিগিং বাই boring in the dry hard wood গছৰ খুলুঙত এতিয়াৰ পৰা তুমি আৰু এই মানুহ হৈ তুমি যিখিনি সুবিধা পাইছিলা that means you have already got your food you have already got the shelter you have already got the warmth from fire now you won't get this because you don't actually worth this তুমি এই বস্তুখিনি তুমি actually deserve নকৰা বা তুমি নাপাবা that's why now you shall build as the birds do তুমি এতিয়া চৰাইৰ দৰে কষ্ট কৰিব লাগিব and shall get your scanty food এই অকনমান খাদ্য তুমি পাবা all after your all day hard work যে তুমি গোটেই দিনটো হাৰ্ড ওয়ার্ক কৰিব লাগিব for what for your food or for your shelter by boring that means by digging de কাঠৰ শুকান খৰুঙত তুমি বা কাঠৰ শুকান ডালত তুমি খুন্দি এটা খৰুং হাজিব লাগিব আৰু ইমানে কষ্ট কৰাৰ পিছতহে তুমি তোমাৰ স্কেন্টি ফুডটো পাবা এই বুলি সেন্ট পিটাৰে লেডি গৰাকীক কাৰ্স কৰিছিল মানে হাপ দিছিল then she went through the chimney and never speaking a word তাৰ পিছত কি হ'ল যে আমিতো জানো যে সেন্ট পিটাৰে কি কৰিলে সেন্ট পিটাৰে সেই মহিলা গৰাকীক অভিশাপ দিলে যে এতিয়াৰ পৰা তুমি আৰু এটা বাৰ্ড হৈ যোৱা বা বাৰ্ডৰ দৰে তুমি কষ্ট কৰি তোমাৰ খাদ্য তুমি তোমাৰ শেল্টাৰ তুমি তোমাৰ লাইফ স্ট্ৰাগল গোটেইখিনি তুমি সলভ কৰিব লাগিব so then she went to the chimney তাৰ পিছত তাই কি হ'ল never speaking a word একো শব্দ নকোৱাকৈ একো প্ৰতিবাদ নকৰাকৈ she went to the chimney তাই chimney মানে হৈছে এই যে এই ঘৰৰ এইটো পাৰ্ট যিটো পাৰ্টেৰে আমাৰ ঘৰৰ পৰা ধোৱা বা কিবা এনেকুৱা ধৰণৰ মেইনলি ধোৱা ওলোৱাৰ কাৰণে যিটো পাৰ্ট আমাৰ ৰখা হয় এই পাৰ্টটোকে কোৱা হয় chimney এই chimneyৰে she without speaking a word without hesitating she went through তাই পাৰ হৈ গ'ল এতিয়া মানুহগৰাকীয়ে কেনেকৈ চিমনিৰে পাৰ হৈ গ'ল and out of the top flew a woodpecker because she was turned to a woodpecker আমি যে কৈছিলো এই woodpecker এই চৰাইটোলৈ she has already been changed তেওঁ অলৰেডি এই উডপেকাৰ চৰাইটোলৈ চেঞ্জ কৰিছিল বিকজ অফ দ্য কাৰ্স অফ সেন্ট পিটাৰে অভিশাপ দি তেওঁক এই উডপেকাৰ চৰাইটোলৈ চেঞ্জ কৰিছিল বিকজ হি ৱাজ ভেৰি এংগ্ৰি উইথ হাৰ বিহেভিয়াৰ ৱাজ এনাফ টু মেক হিম প্ৰভোক তাই সেন্ট পিটাৰক খঙাল কৰি তুলিবলৈ তেওঁৰ ব্যৱহাৰেই যথেষ্ট আছিল যিহেতু সেন্ট পিটাৰে অতি ভোকত থাকি মাত্ৰ এডোখৰ কেক মহিলাগৰাকীৰ পৰা লাভ কৰিবলৈ সক্ষম হোৱা নাছিল বিকজ অফ হাৰ গ্ৰিডিনেছ এণ্ড দ্যাটছ ৱাই সেন্ট পিটাৰ কাৰ্সড হাৰ এণ্ড চ' আউট অফ দ্য টপ ফ্লিউ এ উডপেকাৰ যে ঘৰৰ ওপৰেৰে উডপেকাৰ হৈ তাই উৰি গুচি গ'ল বিকজ অফ দ্য কাৰ্স অফ সেন্ট পিটাৰে যিটো অভিশাপ দিলে ফৰ ছি ৱাজ চেঞ্জ টু এ বাৰ্ড তাৰ ফলত তাই এটা বাৰ্ড হৈ এটা বাৰ্ডলৈ সলনি হ'ল এণ্ড নেম অফ দ্য বাৰ্ড ইজ এ উডপেকাৰ হু ইউজ টু গেট হিজ ফুড অৰ ইউজ টু টেক শেল্টাৰ যিয়ে থাকিবলৈ বা যিয়ে খাদ্যৰ বাবে কি কৰে গছৰ ডালত সদায় কি কৰে ইউজ টু কিপ বৰিং মানে ই গাঁত খান্দি থাকে তেনেকুৱা ধৰণৰ এটা উডপেকাৰলৈ তাইক সলনি কৰি দিয়া হ'ল অ'কে ক্লিয়াৰ She had a scarlet cap on her head and that was left the same but all the rest of her clothes were burned black as coal in the flame তো ইয়াৰ পিছত কি হ'ল she had a scarlet cap on her hand
যে এই যে লেডিগৰাকী আছিল লেডিগৰাকী এটা স্কাৰলেট কেপ পিন্ধি আছিল অন হাৰ হেড তেওঁ এটা স্কাৰলেট কেপ পিন্ধি আছিল স্কাৰলেট মিন্স ভেৰি ব্ৰাইট red color bright red color or brilliant red color is known as scarlet তো লেডি গৰাকীয়ে কি হ'ল লেডি গৰাকীয়ে এটা স্কাৰলেট কেপ পিন্ধি আছিল এটা অতিশয় ৰঙা কালাৰৰ এটা কেপ পিন্ধি আছিল and that was left the same আৰু এইটো ৰেড কালাৰৰ যেটো কেপ আছিল এই ৰেড কালাৰৰ কেপটো কি হ'ল left the same একে কালাৰৰে হৈ ৰৈ গ'ল কোট ৰৈ গ'ল উডপেকাৰৰ মূৰৰ ওপৰত এই যে উডপেকাৰৰ মূৰৰ ওপৰত এই যে ৰঙা ক্ৰাউনটো দেখিছা এই ৰঙা ক্ৰাউনটো হৈছে লেডি গৰাকীয়ে পিন্ধি থকা এটা স্কাৰলেট কেপ নাও ইফ দি ষ্টৰী ইজ বিলিভ টু বি ট্ৰু দি এই ষ্টৰীটো আমি ট্ৰু বুলি ভাবো তেতিয়াহ'লে কেনেকুৱা হ'ব যে লেডি গৰাকীয়ে যেটো স্কাৰলেট কেপ পিন্ধি আছিল এই স্কাৰলেট কেপটোৱে গৈ এতিয়া উডপেকাৰৰ মূৰৰ সেই ৰঙা crown to hold but all the rest of her clothes were burned কিন্তু ইয়াৰ পিছত লেডি গৰাকীয়ে পিন্ধি থকা বাকি যিখিনি কাপোৰ আছিল এই গোটেইখিনি বাৰ্নড পুৰি গ'ল বাৰ্ন ব্লেক এজ কোল ইন দ্য ফ্লেম যে এই গোটেইখিনি কাপোৰ পুৰি গৈ কয়লাৰ দৰে হ'ল ইন দ্য ফ্লেম এই যে বাৰ্নটো ক'ৰ পৰা বাহিৰ হৈ আছিল যেতিয়া সেন্ট পিটাৰে লেডি গৰাকীক কৈছিল যে নাও ইউ হেভ টু টাৰ্ন টু বি এ বাৰ্ড তুমি এতিয়া বাৰ্ডৰলৈ চেঞ্জ হৈ যাবা তেতিয়া কি হৈছিল উইদাউট কুৱেশ্যনিং অৰ উইদাউট সেইং এনিথিং অফ দ্য বাৰ্ড কেম আউট অফ দ্য চিমনি অফ ডেথ হাউচ এই যে আমাৰ ঘৰৰ যিখিনি জুহালৰ কাম থাকে জুহালৰ কামৰ ধোঁৱাটো কিহেৰে বাহিৰ হৈ যায় চিমনিৰে বাহিৰ হৈ যায় তো এই জুইত বা সেই ধোঁৱাত লেডি গৰাকীয়ে পিন্ধি থকা সকলো কাপোৰ কয়লাৰ দৰে কলা হৈ গৈছিল বাট কিন্তু তেওঁৰ যেটো ৰেড কেপ আছিল দ্য স্কাৰলেট কেপ যেটো কেপ আমাক কি বুলি কোৱা হৈছে স্কাৰলেট কেপ অৰ্থাৎ ভেৰি ব্ৰাইট কেপ that was left the same এইটো একে কালাৰৰে হৈ থাকিল এণ্ড উডপেকাৰ বাৰ্ডটোৰ ক্ৰাউনটোলৈ সেইটো সলনি হ'ল but all the rest of her clothes লেডি গৰাকীয়ে পিন্ধি থকা সকলো ধৰণৰ যিখিনি ক্লথছ আছিল যিখিনি কাপোৰ আছিল were burned black গোটেইখিনি কাপোৰ পুৰি যায় কি হ'ল কলা হ'ল that's why এই বাৰ্ডটোৰ যিখিনি ফিডাৰ আছে যিখিনি পাখি বা যিখিনি নোম আছে এই গোটেইখিনি আমি কলা দেখো কিয় all the clothes that the lady was wearing had turned black all the clothes that the lady was wearing were burned black as coal মানে কয়লাৰ দৰে কলা হৈ পুৰি গৈছিল when she came out of the chimney যেতিয়া তেওঁ এই চিমনিটোৰে ওপৰলৈ বাহিৰ হৈছিল but the scarlet cap on her head was left the same মানে লেডি গৰাকীয়ে যেটো স্কাৰলেট কেপ পিন্ধি আছিল এই স্কাৰলেট কেপটো কি হৈছিল একে কালাৰৰে সেম হৈ আছিল মাত্ৰ পাৰ্থক্যটো এইখিনি যে লেডি গৰাকীয়ে পিন্ধি থকা সময়ত এইটো এটা স্কাৰলেট কেপ হৈ আছিল লেডি গৰাকী যেতিয়া চৰাইটোলৈ সলনি হ'ল লেডি গৰাকী যেতিয়া চৰাইটোলৈ টাৰ্ন হ'ল এতিয়া সেই ৰঙা কালাৰৰ স্কাৰলেট কেপটো কি হ'ল ৰঙা কালাৰৰ স্কাৰলেট কেপটো একেই ৰঙা কালাৰৰ ক্ৰাউন হ'ল কাৰ উডপেকাৰৰ ৰঙা কালাৰৰ এটা ক্ৰাউন হ'ল So here we come to the next and very last stanza of the poem. And every country schoolboy has seen her in the wood, where she lives in the trees till this very day, boring and boring for food. And every country schoolboy. What is country here? Yet country mane ki? Yet country mane hoise. Country means belonging to a countryside, that is rural area. That means where the old woman lived. Jot old woman gorake bak korisil has seen her in the wood. Each and every schoolboy where they already had seen her in the wood. বননিত দেখিছে জঙ্গলত দেখিছে কৰবাত দেখিছে why because she had been turned to a woodpecker তাইক এটা woodpecker লৈ চেঞ্জ কৰি দিছে who Saint Peter
Saint Peter তাইক এটা উডপেকাৰলৈ সলনি কৰি দিছে এণ্ড Saint Peter had cursed her. Saint Peter তেওঁক কাৰ্স কৰিছিল যে ইউ হেভ টু work like a bird for your scanty food, যে তুমি গোটেই দিনটো হাৰ্ড ৱৰ্কিং কৰিব লাগিব বাৰ্ডৰ দৰে, তাৰ পিছতহে তুমি অকণমান তুমি স্কেন্টি ফুড পাবা। আৰু সেই অকণমান স্কেন্টি ফুডৰ কাৰণে বা অকণমান শেল্টাৰৰ কাৰণে দ্য অল্ড ওমেন অৰ দ্য উডপেকাৰ বাৰ্ড what she was doing, she was in the wood where she lives in the trees till this very day, and the old woman who has turned to the woodpecker now lives in the trees because she now don't have the house to take shelter. That's why she now lives in the trees. Treesot বাস কৰে, গছত বাস কৰে till this very day, এতিয়ালৈকে boring for food. আৰু তোমালোকে জানা, তোমালোকে নিশ্চয় উডপেকাৰ দেখিছা যে উডপেকাৰে কি কৰে, গছৰ ডালত বা যিহতে হওক কিয় গছৰ যিকোনো এটা অংশত উডপেকাৰে বৰিং কৰে। বৰিং মিন্স ডিগিং কৰে। Why? For food, for shelter. I think তোমালোকে এইটো ভালকৈ বুজি পাইছা। তো যদি তোমালোকে ভালকৈ বুজি পাইছা তেনেহ'লে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। আৰু ইয়াৰ পিছত মই আকৌ নতুন তোমালোকৰ পৰা যদি উৎসাহ পৰামৰ্শ পাওঁ তেনেহ'লে মই নতুনকৈ আকৌ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। Thank you all. So we have completed the whole poem, A Legend of the Northland. A Legend of the Northland কবিতাটো আমি একদম কমপ্লিট কৰিলোঁ। আৰু তোমালোকক মই একদম প্ৰথমতে কৈছিলোঁ যে if you learn this poem then we will get some moral education. এই কবিতাটোৰ পৰা আমি কিছুমান moral education পাম। আৰু moral educationটো আচলতে এনেকুৱা হৈছে, actually the lady had everything when she was a human being. যে লেডিগৰাকী যেতিয়া হিউমেন বিং আছিল, লেডিগৰাকী she had everything, তেওঁৰ সকলো আছিল। she had food to eat, she had shelter, and she had the fire to keep her warm. যে লেডিগৰাকীৰ খাদ্য আছিল হাতত যথেষ্ট, she had lots of cake to eat, তেওঁৰ হাতত যথেষ্ট কেক আছিল খাবলৈ। she had shelter to live in, তেওঁৰ ধুনীয়া ঘৰ আছিল ৰেষ্ট ল'বলৈ। and she had the fire also, আৰু তেওঁৰ কি আছিল, ফায়াৰো আছিল কিহৰ কাৰণে, for keeping her warmed. তো তেওঁক মানে কি হ'ল, তেওঁক গৰম দিবৰ কাৰণে তেওঁৰ হাতত ফায়াৰো আছিল। but she didn't give a single cake to Saint Peter. তেওঁ Saint Peterক মাত্ৰ সৰু কেক এটুকুৰাও দিয়া নাছিল। so here from this poem we learn, এই কবিতাটোৰ পৰা আমি শিকিলোঁ, if we can help someone in need, যদি কোনোবাক আমি হেল্প কৰিব পাৰোঁ, যদি পাৰোঁ, if we can then we must do it, তেতিয়াহ'লে আমি এইটো কৰিব লাগিব। that's why we are human being, সেইকাৰণেহে আমি মানুহ হৈছোঁ। if we can't do this, যদি আমি কৰিব নোৱাৰোঁ, having all these facilities, গোটেইখিনি ফেচিলিটি থকাৰ পিছতো আমি যদি we can't help anyone, then we don't deserve to be a human being, তেনেহ'লে আমি মানুহ হিচাপে জীয়াই থকাৰ কাৰণে কোনো ধৰণৰে কোনো কাৰণতে আমি মানুহ হিচাপে জীয়াই থকাৰ কাৰণে আমি যোগ্য হ'ব নোৱাৰোঁ। we don't deserve to be live as a human being. তো তোমালোকৰ পৰা মই এইটো আশা কৰিছোঁ যে পাঠটোৰ পৰা আমি যিয়ে শিকোঁ কিয়, পাঠটোৰ পৰা পৰীক্ষাৰ পৰা আমি যিমানেই নম্বৰ পাওঁ কিয়, যদি আমি কাৰোবাক জীৱনৰ কোনোবা ক্ষেত্ৰত কেতিয়াবা হেল্প কৰিব পাৰোঁ, then we must do it, এইটো তোমালোকেও একদম কৰিবা। that's the moral education that we learn from this lesson, and thanking you once again. তোমালোক সকলোকে আকৌ এবাৰ মই ধন্যবাদ দিছোঁ। আৰু যদি মোৰ এই চেনেলটো, যদি মোৰ এই এক্সপ্লেনেশ্যনটোৰ পৰা তোমালোকৰ কিবা লাভ হোৱা যেন অনুভৱ কৰিছা, then you should follow it. তোমালোকে মোক ফ'ল' কৰিবা, and you just subscribe my channel অশোক দাস BPT, এই চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা। আৰু ইয়াৰ পিছত মই আকৌ পুনৰ কিবা বেলেগ হয়তো এডুকেশ্যনেল ভিডিঅ' বনাম বুলি আশা ৰাখিছোঁ।